আজিৰ ভিডিঅ'টো হ'ল ক্লাছ 9 চেপ্টাৰ 1 অনুশীলনী 1.2 এক্সাৰসাইজ 1.2 মেথছৰ হয় 1.2 প্ৰশ্নোত্তৰখিনি আৰু বিষয়ে আলোচনা কৰিম তে আপোনালোকে ভিডিঅ'টো চাই থাকক তে প্ৰথম প্ৰশ্নটো হ'ল তলৰ উক্তিবিলাক সত্য নে অসত্য উল্লেখ কৰা তোমাৰ উত্তৰৰ যথাৰ্থতা প্ৰতিপন্ন কৰা তে প্ৰথমতে আছে প্ৰতিটো অপৰিমেয় সংখ্যা এটা বাস্তৱ সংখ্যা 2 নম্বৰত আছে সংখ্যা ৰেখাৰ প্ৰতিটো বিন্দুৱে √m আৰ্হিৰ য'ত m এটা স্বাভাৱিক সংখ্যা 3 নম্বৰত আছে প্ৰতিটো বাস্তৱ সংখ্যা এটা পৰিমেয় সংখ্যা তে ইয়াৰ উত্তৰ হ'ব 1 নম্বৰটো হ'ব সত্য কাৰণ পৰিমেয় আৰু অপৰিমেয় সংখ্যাবোৰক একেলগে বাস্তৱ সংখ্যা বোলে প্ৰতিটো অপৰিমেয় সংখ্যাই বাস্তৱ সংখ্যা 2 নম্বৰটো হ'ল অসত্য কাৰণ -6 -5 -4 -3 -2 -1 আদি সংখ্যা ৰেখাত অৱস্থিত বাস্তৱ সংখ্যা কিন্তু কোনো স্বাভাৱিক সংখ্যাৰ বৰ্গমূল নহয় 3 নম্বৰটো হ'ল অসত্য কাৰণ পৰিমেয় আৰু অপৰিমেয় সংখ্যাবোৰ লগ লাগি বাস্তৱ সংখ্যা পোৱা যায় প্ৰতিটো বাস্তৱ সংখ্যাৰ অপৰিমেয় সংখ্যা নহয় 2 নম্বৰ প্ৰশ্নটো হ'ল যে সকলো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল অপৰিমেয় নে যদি নহয় তেনেহলে এটা সংখ্যাৰ উদাহৰণ দিয়া যাৰ বৰ্গমূল এটা পৰিমেয় সংখ্যা তে ইয়াৰ উত্তৰটো হ'ব যে সকলো ধনাত্মক পূৰ্ণ সংখ্যা বৰ্গমূল অপৰিমেয় সংখ্যা নহয় যেনে 1 4 9 16 25 36 এটসেট্ৰা বৰ্গমূল পৰিমেয় সংখ্যা যেনে √1 = 1 পৰিমেয় সংখ্যা হয় √4 = 2 পৰিমেয় সংখ্যা হয় √9 = 3 মানে 9 ৰ বৰ্গমূল 3 পৰিমেয় সংখ্যা হয় √16 = 4 পৰিমেয় সংখ্যা √25 = 5 পৰিমেয় সংখ্যা √36 = 6 পৰিমেয় সংখ্যা নেক্সট কোৱেশ্যনটো হ'ল যে 3 সংখ্যা ৰেখাত √5ক খচিত কৰিব পাৰি দেখুওৱা যে ইয়াত এটা ডায়াগ্ৰাম আছে ডায়াগ্ৰামটো তোমালোকে ভালদৰে মন দি চাবা যে x' আৰু OX সৰল ৰেখাডালৰ a বিন্দুত লোৱা হ'ল যাতে o এক একক হয় x' O আৰু x এটা সৰল ৰেখা টানি লোৱা হ'ল এটাকে x' OX ৰেখাডালক p বিন্দুটোৱে √5 অপৰিমেয় সংখ্যাটোৰ নিৰ্দেশ কৰিছে লগতে ডায়াগ্ৰামটো দিয়া আছে ডায়াগ্ৰামটো তোমালোকে ভালদৰে চাই ল'বা আৰু যদি ইয়াত কিবা জানিবলগীয়া থাকে কমেন্ট বক্সত আহি কমেন্ট কৰিবা মই নিশ্চয় তোমালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ জয় অসম